নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ ইনফৰ্মেটিভ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যিহেতু ৰাইজৰ হাজাৰ হাজাৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীয়ে আগন্তুক আসাম টেট ছেকেণ্ড ফেজৰ এডভাৰ্টাইজমেণ্টৰ কাৰণে খুব আশাৰে বাট চাই আছে, যিহেতু বৰ্তমানেও কিমান পোষ্টৰ বাবে এডভাৰ্টাইজমেণ্ট ওলাব সেইটো প্ৰকাশ কৰা নাই আৰু তেওঁলোকেও খুব আশাৰে বাট চাই আছে যে এবাৰ আসাম টেট ছেকেণ্ড ফেজৰে তেওঁলোকৰ নামটো আহে মেৰিট লিষ্টত আৰু তেওঁলোকে এজন শিক্ষক হ'বগৈ পাৰে। সেইবাবে প্ৰত্যেকেই আশা কৰি আছে যে এল পি আৰু ইউ পিত অতি কমেও 8000 মান পোষ্টৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব। প্ৰায় 8000 মান পোষ্ট এল পি আৰু ইউ পিত ওলালেহে প্ৰথম পৰ্যায়ত যিসকল বাদ পৰি গৈছিল তেওঁলোকৰ বাবে সুবিধাজনক হ'ব, নহ'লে কিন্তু তেওঁলোকো এইবাৰ পুনৰবাৰ তেওঁলোক মেৰিট লিষ্টত তেওঁলোকৰ নাম নাহিব। সেইবাবে আমি চৰকাৰক অনুৰোধ জনাব লাগে যে অতি কমেও এল পি আৰু ইউ পি মিলাই 8000 মান পোষ্টৰ বাবে তেওঁলোকে বিজ্ঞাপন প্ৰকাশ কৰে। যেন ফাৰ্ষ্ট পেজত কিমান পদৰ বাবে বিজ্ঞাপন প্ৰকাশ হৈছিল তাক যদি আমি ক'বলৈ যাওঁ, টোটেল নাম্বাৰ অফ পোষ্ট আছিল 9354টা পোষ্ট, তাৰে এল পি টিচাৰৰ বাবে আছিল 8242টা পোষ্ট আৰু ইউ পি টিচাৰৰ বাবে আছিল 2112টা পোষ্ট। কিন্তু সেই প্ৰথম পৰ্যায়ত এল পি কাৰণে 8242টা পোষ্ট, ইউ পিৰ কাৰণে 2112টা পোষ্ট মিলাই সৰ্বমুঠ 9354টা পোষ্ট থকা স্বত্তেও কাট অফ যথেষ্ট ল' যোৱা নাছিল। আপোনালোকে যদি কাট অফ লিষ্টখন চায় তেতিয়া আপোনালোকে দেখিব যে ইউৰ বাবে 209 আৰু 210ৰ আশে পাশে আছিল কাট অফ, আৰু অ' বি চিৰ বাবে 205 আৰু 206ৰ আশে পাশে কাট অফ আছিল। বাকীকেইটা কেটেগৰীত অলপ কম গৈছিল এজ কম্পেয়াৰ টু অ' বি চি এণ্ড ইউৰ, গতিকে ইউৰ আৰু অ' বি চি ক্ষেত্ৰত যথেষ্ট কাট অফ হাই গৈছিল। আৰু সেইবাবে যদি পোষ্টৰ সংখ্যা 8000তকৈ তলত ওলায় তেতিয়াহ'লে কিন্তু ইউৰ আৰু অ' বি চি কেটেগৰী কেণ্ডিডেটসকলৰ বাবে এটা চিন্তাৰ বিষয় হৈ পৰিব। 8000মান পোষ্ট এইবাৰ ওলালেহে ছেকেণ্ড ফেজত কেণ্ডিডেটসকলৰ বাবে লাভ হ'ব, নহ'লে কিন্তু আকৌ আপোনালোকে জানে নিশ্চয় যে 2023 চনত পুনৰবাৰ টেট পতা হ'ব নিশ্চয়। গতিকে যদি পুনৰবাৰ টেট পাতি দিয়ে তেতিয়া আকৌ নতুনকৈ পাছ কৰা হাজাৰ হাজাৰ কেণ্ডিডেট আকৌ নতুনকৈ আহিব, গতিকে আকৌ তেওঁলোকে তেওঁলোকৰ মাজৰ যাৰ মাৰ্কছ বেছি আছে তেওঁলোকে আকৌ চাকৰিটো পাবলৈ সক্ষম হ'ব, তেতিয়া আকৌ যাৰ কম নম্বৰ আছে সেইসকল পুনৰবাৰ বাদ পৰি যাব। যদি এইবাৰ যদি পোষ্টৰ সংখ্যা একেবাৰে ল' ওলায় তেতিয়াহ'লে কিন্তু যাক মাৰ্কছ কম আছে তেওঁলোক কিন্তু পুনৰবাৰ যে শিক্ষকৰ চাকৰি এটা পোৱাৰ পৰা বঞ্চিত হ'ব সেইটো আমি নুই ক'ব নোৱাৰোঁ। গতিকে এইবাৰ আমি চবেই সকলোৱে চৰকাৰ অনুৰোধ জনোৱা উচিত যে অতি কমেও এল পি আৰু ইউ পি টিচাৰ মিলাই 8000মান পোষ্টৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব লাগে। আৰু আপোনালোকক কিমান কিমান মাৰ্কছ আছে এল পি বা ইউ পিত সেইটো আপোনালোকে মোক কমেণ্টত জনাব। গতিকে আজি ভিডিঅ'টো ইমানখিনিয়ে কথা আছিল, চ' থেংক ইউ।